ফাগুনরে এতি আনতে গুজি মরমে সো হে গাইস ওয়েলকাম টু ব্যাক নাকাচারি বয় ইউটিউব চ্যানেল সো মানে গাইস আজি হ্যাপি নিউ ইয়ার ন 2023 বর্ষৰ ফার্স্ট দিন আজি তো সবকে শুভেচ্ছা থাকিল আৰু গাইস আজি নদী কানত আহিছো গেলা বিল ন এইটো মোৰ পাছফালে আপোনালোকে নদী চাবলৈ পাইছে আৰু বাকী মা বিলাকে গা ধুই আছে আৰু আমাৰ কেইটামান পাৰ্টনাৰ আহিছে এয়া চাইলো ভাই এয়া জুনু ভাই এয়া ৰবি ভাই এয়া আমাৰ টিংকু ভাই তাৰপিছত এইফালে আছে আমাৰ ওপৰত টুপি মাজত জেকেট ডিঙিত মাফলাৰ তাৰপিছত হাফ পেণ্ট তাৰপিছত এয়া চেণ্ডেল মোজা চট মোজা এইটো আমাৰ ষ্টেণ্ডাৰ্ড VIP সো গাইজ আপোনালোকে এতিয়া দৃশ্য চাই যাওক ন তাৰপিছত আমি নদী ইটো পাৰে যাম ইটো পাৰে সৰিয়হ দিয়া আছে সৰিয়হ লগোৱা আছে তো তাতে যাম আৰু এইটো কি জোনা কৰে এতি গধূলিতে বতলীয়া বৰষাই আহি পিয়ালেহি বুকুতে ধাৰা ফাগুনৰে এতি আবেলি পানীৰ ওচৰত আহিলো ন ত মানে নামিবলৈ অকণ মানে ভয় ভয় লাগিছে মানে ঠাণ্ডা পানী ত তাকে আমি ইটো পাৰে যাম এতিয়া খাব পাইছে ইটো পাৰে যাম ত মোবাইল লৈ যাম গাইজ কি হয় জানো দেই দহত থাকিলে মোবাইলটো পৰি নগ'লে আকৌ ত গাইজ ইটো পাৰে লগ পাম ন গৈ আছো দেই কৈছো ন এইটো পাৰে আমাৰ গোটেই আৰু এইটো এইফালে পাছফালে আমাৰ মন থিতৰি গৈছে ঠাণ্ডা কি হৈছে কি হৈছে ঠাণ্ডাত থিতৰি গৈছে ঠাণ্ডাত থিতৰি গৈছে ন এই আমাৰ মুন্না দা আগে আগে গৈ আছে মানে মোবাইলটো মানে গাইড আমাৰ গম পাইছেনে মানে মোবাইলটো লৈ গৈছো নে দছত থাকিলে মানে আগতেই ডুবিব খতম বাই বাই টাটা গুড বাই গয়া মই পলাই দিম নদী ইটো পাৰে আহি পাইছোহি ন ত বাকী চব এইটো পাৰে আছে সৰিয়হ বাৰী আগফালে সৰিয়হ বাৰী এতিয়া যাম তাত আপোনালোকৰ দৃশ্য দেখুৱাম ন সৰিয়হ ফুল দেখুৱাম তাৰপিছত ফটো চটো কেইটামান মাৰিম কৈছো নহয় গাইজ মানে বহুত ঠাণ্ডা পানী ভৰি আৰু ভৰি কপি কৰিছে গম পাইছেনে এতিয়া চাব পাইছে পানী পানীৰ ভিতৰতে আছো এতিয়া ওলালো পানী এয়া এইকেইটা ঠাণ্ডাত ঠৰঙা লাগিলে বোলে দেন্তীয়া দহ হৈ গ'লে সেইটো দেন্তীয়া দহ গাইজ গম পাইছেনে ঐ ঠাণ্ডাত কপিছে চু গাইজ এই আমাৰ মুন্না দা আৰু এই আমাৰ সৰিয়হ বাৰী আহি পাইছোহি ইটো পাৰো সিটো পাৰো আছে আৰু চ' গাইজ এতিয়া আপোনালোকে দৃশ্য চাওক আৰু এনজয় কৰক জোনা কৰে এতি গধূলিতে বতলীয়া বৰষাই আহি পিয়ালেহি বুকুতে ধাৰা ফাগুনৰে এতি আবেলিতে দিৱানে কাষৰলে আহি হৃদয়তে গুজি মৰমে ধানি ক'ব লগা বহু কথা আছে গোপনে তোমাকে ক'বলে আছুতীয়া বহু মৰম আছে বুকুতে তোমাকে দিবলে ক'ব লগা বহু কথা আছে গোপনে তোমাকে A few moments later, 2000 years later.